আমাৰ হিৰণজ্যোতিয়ে তেতেলী পাই আছে দেখিছে বঢ়িয়াকৈ পাই আছে তেতেলী হিৰণজ্যোতি পাৰিব পাৰিছা নে নাই এইফালে আমাৰ গুটিদাই বৰশী বান্ধি আছে সুধো যে আজি কেনেকুৱা অনুভৱ বৰশী বাব অহাৰ কাৰণে মোৰতো অনুভৱটো এতিয়া বৰ্তমান পামে যেন লাগি আছে এতিয়া গুলচা মাছ আছে বুলি শুনি আছো বৰ্তমান হয় এতিয়া মাছ চালে গম পোৱা যাব আৰু আচ্ছা আচ্ছা এনেতো অনুভৱ হোৱা নাছিলে আগতেতো বৰশী পাইছিলে সৰুতে হয় এতিয়া বহুত দিন মানে বৰশী বোৱা নাছিলে এতিয়া বৰ্তমান আজি আহিছো বহুত দিনৰ মূৰত হয় কি হয় হয় এক মালিকে জানে হেল্ল' গাইছ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ এইখনে হ'ল আমাৰ বিল আৰু গাইছ চাই লওকচোন কেনেকুৱা বতৰ ডাৱৰীয়া হৈ আছে আৰু বৰষুণ এনেকৈ পৰি থাকিলে কেনেকুৱা হ'ব বিহুটো পাইছেহি আৰু সকলোকে বহাগ বিহু আগতীয়াকৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ নতুন কণ্টেণ্ট লৈ বনাইছোঁ আপোনালোকে কেনেকুৱা পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব অলপ আৰম্ভ কৰোঁ মৰমৰ কুটুংদা মাছ পাইছানে নে মজা সেই পুঙাটোলে চালে দেখি পাই নহয় টুপিয়াই আছে খালি উঠাব পৰা নাই সেয়া টানি থাকে আকৌ পেলাই দিয়ে ধৰে মাছটো চৈতন হ'ল আজিকালি বৰশী আগ চাইডে নাখায় পিছৰ চাইডৰ পৰা খাই যায় আজিকালি মোৰ সেনেকুৱা অৱস্থা হৈ আছে এতিয়া সেনেকুৱা হৈছে ঠগন দি আছে এইটো নুঠে নহয় এতিয়া ঠগন ৰাম ঠগন বুলি কয় এইটো পানী খাই আছে মানে আজি ঘৰলৈ মাছ নিম বুলি ভাবিছা নেকি লৈ যাম লৈ যাবই লাগিব দিনটো হ'লেও নিব আজি লৈ যাম আৰু আহিলেও ওলাই আৰু দিনটোৰ কাৰণে আচ্ছা ধৰি আছে ধৰিলে উঠিলে কিন্তু সকলো এটা আনন্দ লাগে মাছ সৰু কালতে এনেকৈ বৰশী বাওঁ আমি এতিয়া আজি ফাৰ্ষ্ট টাইম বৰশী বাব আহিছে পাইছানে নাই মাছ বৰ্তমান পোৱা নাই এটাও মাছ একেবাৰে উঠাই নাই নেকি অহাপে উঠাই নাই অঁ দে এইফালে আমাৰ মৰমৰ ৰাহুল দা আছে মাছ পাইছানে নে মাছ মানে এতিয়া এনেকুৱা হ'ল মানে বহুত টাইম জুই আছে তাই এটা মাছকে উঠাব পৰা নাই এটা মাছে কেঁচু খাই শেষ কৰি দিছে তাৰমানে আচ্ছা চৈতান হ'ল মাছবিলাক অহা নাই যে বহুত দিন আচ্ছা চিনি পোৱা নাই তাৰমানে এনে আগৰ কথা মনত পৰে আগত বহুত মাছ উঠে কিন্তু বৰ্তমান আজি কি হ'ল জানো ধৰিবই পৰা নাই আচ্ছা বৰষুণৰ বতৰটো বেয়া কাৰণে উঠা নাই নেকি বাৰু এনে মাছ আছে বুলি জানিছেনে বিলখনত আছে মাছ আছে কিন্তু উঠা নাই ধৰি আছে উঠাব পৰা নাই মানে সৰু সৰু যে মাছবিলাক এতিয়া আচ্ছা এয়া দেখিছে আপোনালোকে ছাতি লৈ আহিছোঁ যিহেতু বৰষুণৰ ডাৱৰীয়া বতৰ আৰু ঠিক নাই নহয় আকৌ বৰষুণ আহিব পাৰে ছাতিয়ে বেষ্ট একদম মেইন আৰু আমবেলা আৰু এতিয়া গৈ আছোঁ আমি এই নাও এখনৰ পাৰলৈ আৰু সিফালে বাই আছে সকলোৱে বৰশী আৰু এফালে আমাৰ হিৰণজ্যোতি আছে হাই কৈ দিয়া এফালে দেখিছে বিলখন আমি ইয়াতে বহাগৰ উৰুকা নিশা গৰু গা ধোৱা দিনাখনে ইয়াত গা ধুৱাব আহোঁ মানে এতিয়া আমি সিপালৈ গৈ তেতেলী গছ এজোপা আছে তেতেলী পালোহি এইখনেই হ'ল নাও তেতিয়া আমি যাওঁ সিপালৈ আৰু
আমি এতিয়া সিটো পাৰৰ পৰা ইটো পাৰ পালোহি আৰু এইখন নাওখন এতিয়া পাৰ্কিং কৰি থৈছোঁ আৰু এতিয়া গৈ আছোঁ এইটো মাথাই আৰু এইফালে ধাননি পথাৰ আছে এয়া দেখিছে বঢ়িয়া সেউজীয়া হৈ আছে আৰু বহাগৰ বতৰ বহুত ভাল লাগে কুলি চৰাইৰ মাত শুনো ঢোলৰ মাত শুনো পেঁপাৰ মাত শুনো আৰু সকলো শুনো কিন্তু বহুত আনন্দিত আৰু এতিয়া পালোহি তেতেলী গছজোপা ইয়াত তেতেলী লাগি আছে এতিয়া পাৰি এতিয়া বৰ্তমান তেতেলী পাৰি তেতেলী খাই আছোঁ বহুত টেঙা আৰু হিন্দীত কয় এইটো ইমলি আৰু বহুত ভাল লাগিছে আহি ঠাইবিলাকো ভাল আৰু কিন্তু বহুত দিন অহা নাই এইটো চাইডে কিন্তু আজি আহিলোঁ ফাৰ্ষ্ট টাইম আৰু নাও চলাই মানে মই চলাইছোঁ সিহঁতে চলাব নাজানে কিন্তু ময়ো ইমান নাজানো আৰু ফাৰ্ষ্ট টাইম চলাইছোঁ কিন্তু ভাল লাগিছে নাও চলাই আৰু ভবাই নাছিলোঁ যে মই নাও চলাব এনেকৈ পাৰিম বুলি কিন্তু ইমান এটা পোৱা নাই কিন্তু চলাব কিন্তু অলপকৈ পাইছোঁ বৰশী বান্ধি আছে সুধোঁ যে আজি কেনেকুৱা অনুভৱ বৰশী বাব অহাৰ কাৰণে মোৰতো অনুভৱটো এতিয়া বৰ্তমান পামেই যেন লাগি আছে এতিয়া গুলচা মাছ আছে বুলি শুনি আছোঁ বৰ্তমান হয় এতিয়া মাৰি চালে গম পোৱা যাব আৰু আচ্ছা এনেতো অনুভৱ হোৱা নাছিলে আগতেতো বৰশী পাইছিলে সৰুতে হয় এতিয়া বহুত দিন মানে বৰশী বোৱা নাছিলে এতিয়া বৰ্তমান আজি আহিছোঁ বহুত দিনৰ মূৰত হয় কি হয় হয় এক মালিকে জানে আমাৰ হিৰণজ্যোতিয়ে তেতেলী পাই আছে দেখিছে বঢ়িয়াকৈ পাৰি আছে তেতেলী হিৰণজ্যোতি পাৰিব পাৰিছা নে নাই অঁ ওপৰত চাওক তেতেলী লাগি আছে কিন্তু বেছি তেতেলী নাই পাৰি শেষ কৰিছে নহ'বা বেচিছে নেকি কিন্তু ইয়াত তেতেলী দেখিছে দুটা পাৰিলে এতিয়া পাৰি আছে আৰু বাকীকেইটা গ'লগৈ মাছ মাৰিব অহাকেইটা আৰু আমি দুটাই ইপালৈ আহিছোঁ আৰু এনেকৈ আহি থাকোঁতে বৰষুণ আহি গ'ল আৰু এয়া ছাতিত লৈ ল'লোঁ আৰু এইফালে হিৰণজ্যোতি আৰু গৈ আছোঁ এতিয়া দেখিছে কেনেকুৱা কষ্টৰ ফলত আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰি ল'ব আন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই জয় আই অসম।